প্রকাশ হল আত্মসহায়কৰ লিষ্ট। এই লিষ্টটো চাব পাৰি যে চাওক, এইখনে হল নতুনকৈ প্রকাশ করা লিষ্ট। এই লিষ্টত যিসকলৰ নাম আছে তেওঁলোকৰ বাবে ভাল খবৰ, ইয়াতে আপোনাৰ নাম আছে নাই চেক কৰিব পাৰিব। মই আপোনালোকক এতিয়া মোবাইল ফোনত স্ক্ৰীণত দেখুৱাই দিম, ইয়াতে দি আছো, মই মোবাইল ফোনৰ জৰিয়তে আপোনালোকক দেখুৱাইছো। চাই লওক, মই যিটো পেজ অপেন কৰিছো, ৰঞ্জিত কুমাৰ দাস, ইয়াতে চাওক লক্ষ্য কৰিব পাৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ ফেচবুক পেজত। যদি আপোনালোকে আহে তলত আহিব, এদিন আগত যিটো পোষ্ট কৰিছিলে মই দেখুৱাই আছো আপোনালোকক, লক্ষ্য কৰিব পাৰিছো অলপ তলত আহিলে। ইয়াতে চাওক মই প্ৰথমত লিষ্টটো দেখুৱাই আছো, ইয়াতে চাওক এনেকুৱা আহিছে। চাওক ইয়াতে কেইবাটাও ঘোষণা কৰিছে আৰু লিষ্টটো ইয়াতে চাই লওক। মই আপোনালোকক প্ৰথমত পঢ়ি শুনাই আছো কি কি লিখিছিলে, ইয়াতে চাই লওক। লিখা আছে অসমৰ 20গৰাকী লাখপতি বাইদেউৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সৈতে মত বিনিময়, অৰ্থাৎ যিসকলৰ এই লিষ্টত নাম আছে তেওঁলোকে প্ৰধানমন্ত্ৰীৰ সৈতে কিন্তু কথা পাতিব পাৰিব হুবাহু। তাৰপিছত লিখিছে শ্ৰী ৰঞ্জিত কুমাৰ দাস, মন্ত্ৰী পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ, মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অহা 11 মাৰ্চ তাৰিখে নতুন দিল্লীত সমগ্ৰ দেশৰ লাখপতি বাইদেউ সকলৰ সৈতে মত বিনিময় কৰিব। অতি আনন্দৰ কথা যে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত অসমৰ পৰাও 20গৰাকী লাখপতি বাইদেৱে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব। আৰু নিশ্চয় যি লিষ্ট আছে এই লিষ্টত 20গৰাকী মানুহৰ নাম আছে, আৰু কোন কোন মানুহৰ নাম আছে নিশ্চয় মই আপোনালোকক এতিয়া জনাই দিম। এটা কথা লিখিছে সমগ্ৰ দেশত নতুনকৈ 2 কোটি লাখপতি বাইদেউ গঢ়ি তোলাৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি সপোন, সেই সপোনক বাস্তৱিত কৰিবৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি নতুনকৈ 10 লাখ লাখপতি বাইদেউ গঢ়াৰ বাবে সংকল্প লৈছোঁ। অৰ্থাৎ অসমত কিন্তু 10 লাখ লাখপতি বাইদেউ অৰ্থাৎ আত্মসহায়ক গোটৰ মহিলাসকলক এই 10,000 টকাকৈ প্ৰদান কৰিব, তেওঁলোকে যাতে নিজে কিবা এটা কৰিব পাৰে। চাওক ইয়াতে লাখপতি বাইদেউ ইয়াতে দি ৰাখিছোঁ আপোনালোকে, এই যি লাখপতি বাইদেউ পেজত ভিজিট কৰক, যি মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ পেজত ভিজিট কৰি ইয়াতে চাই লওক কাৰ কাৰ নাম আহিছে, ইয়াতে চাই লওক। এইসকলে কিন্তু অহা 11 তাৰিখে কিন্তু প্ৰধানমন্ত্ৰীৰ সৈতে কিন্তু মত বিনিময় কৰিব পাৰিব। চ' লাখপতি বাইদেউসকলৰ বাবে আৰু নতুনকৈ আপডেট আহি আছে, আৰু সেই আপডেটসমূহ পাই থাকিবলৈ পেজটো ফ'ল' কৰি ৰাখক। আৰু যদি ভিডিঅ'টো শ্বেয়াৰ কৰা তলত চাওক শ্বেয়াৰ আছে তেতিয়া শ্বেয়াৰ কৰি দিয়ক, আৰু ইউটিউবত চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক। ইমানেই, ধন্যবাদ।